নমস্কাৰ, সুপ্ৰভাত। আজি মহান শিল্পী ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ ১১৭ সংখ্যক পুণ্য জয়ন্তী। তেখেতৰ এই পবিত্ৰ জন্মতিথিত মহান শিল্পীজনালৈ গভীৰ শ্ৰদ্ধাৰ চিন হিচাপে তেখেতৰে এটি প্ৰখ্যাত কবিতা অসমীয়া ডেকাৰ উক্তি আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ। অসমীয়া ডেকাৰ উক্তি: শক্তিপুত্ৰময় ভক্তি বুকুত লৈ, মুক্তি প্ৰয়াসী হৈ অৰ্জুনময় গান্ধীবীময়, ময়ে ধনঞ্জয় মৃত্যু কৰিছোঁ জয়। ময়ে অসমৰ, ময়ে ভাৰতৰ, ময়ে ডেকা ল'ৰা অগ্নিময়, ময়ে ভাৰতৰ নবীন সূৰ্য, পূৰ্বাচলত বজাও তুৰ্য। মোৰ পোহৰৰ গানে আকাশে আকাশে, দেশে মহাদেশে মুগ্ধ কৰিব আলোক যাত্ৰী। শেষ হ'ব শেষ নোহোৱা ৰাত্ৰি, কৰিম জগত জয় নবীন সূৰ্যময়। উপচি আহিব পোহৰৰ ঢল, লুইতৰ দৰে ফেনে ফোটোকাৰে ফেনিল শুভ্ৰ জ্যোতিপ্ৰপাতৰ জল। হাতীপতিয়েদি ঐৰাবাতেদি কত নগৰৰ আলিগলিয়েদি কত মেধাৱীৰ মহামনীষীৰ মনৰ মাজেদি কবীন্দ্ৰজিনী হম, মহামনীষাৰ মহাসাগৰত ৰম। মই লিখা গানে আলোকে আলোকে নতুন বাতৰি কৈ, আলোকৰ এক মহাসংগীত তুলিব পৃথিৱীময়। তেজ মঙহৰ মাতৃজনাৰ কোলাত জনম লৈ, দেশ জননীৰ মহান কোলাত লীন হৈ যাওঁ মই। উদয় শৈল গৰ্ভবিদাৰী অৰুণ দীপ্তিময়, ব্যাপে যেনেকৈ গ্ৰাম মহাগ্ৰাম পৃথিৱীময়। ক্ৰমে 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 উঠি উদ্ভাসি, সিঁচি যাওঁ মই কিৰণে ৰাখি ৰঙচুৱা হৈ সন্ধিয়া সোণালীকৈ। মৃত্যু সাগৰ পাৰ হৈ যাওঁ নতুন পুৱাৰ নতুন বাতৰি লৈ, নতুনৰ জ্যোতি হৈ থৈ যাওঁ মই পৃথিৱী ধুনীয়াকৈ। জনমে জনমে ঘূৰি ঘূৰি আহোঁ মোৰ স্বদেশলৈ। ময়ে ধনঞ্জয়, ময়ে অসমৰ, ময়ে ভাৰতৰ, ময়ে ডেকা ল'ৰা অগ্নিময়, ময়ে কাৰুকৰ, ময়ে খনিকৰ, ময়ে চিত্ৰকৰ। গঢ়ি যাওঁ মনোহৰ সুৰ অপৰূপ কত নৱৰূপ, ময়ে ৰূপকোঁৱৰ। ময়ে স্বদেশ, ময়ে বিদেশ, ময়ে নানা দেশ, সাতো মহাদেশ সাতোবাৰ ঘূৰি ঘূৰি, জ্ঞানৰ মানিক মুকুতা আনিম অঞ্জলি ভৰি ভৰি। কামৰূপা মোৰ সুৱদি সৰীয়া, অসমীয়া ভাষা জগত সভালৈ যাব। উজ্জ্বল সুজ্জ্বল কহিনূৰ পিন্ধি হাঁহি জ্যোতিৰূপা হ'ব। ময়ে অসমীয়া প্ৰাগজ্যোতিষৰ, ময়ে অসমীয়া শোণিতপুৰৰ নবীন যুগৰ কুমাৰ ভাস্কৰ মই। ময়ে অসমীয়া শৰাইঘাটৰ চোকাতৰোৱাল লৌ লাচিতৰ, মোমাই তামুলীগড় দুৰ্জয় অগ্নিগড় ময়ে, নাই মোৰ সমসৰ। ময়ে খাচীয়া, মই জয়ন্তীয়া দফলাবৰ অকা, ময়ে সিংফৌ ভৈয়ামৰ মেৰি সোৱণশিৰীয়া ডেকা। বিজয়ী আহোম কছাৰী কোচৰ মেছৰ কুমাৰ মই, ৰাজবংশী ৰাভা কপালত জ্বলে শত গৌৰৱ আভা। মই লালুং চুতীয়া লুচাই মিকিৰ গাৰো, মিচিমি খামতি নগাংগামী বীৰ, পৰ্বতে পাহাৰে জ্বলিছে উচ্চশিৰ। সাম্য মৈত্ৰীৰ মই ৰনোৱা, চাহ বাগিচাৰ মই বনোৱা, ন অসমীয়া মই মনচিঙীয়া, থলুৱা নেপালী নৃত্য কুশলী মণিপুৰীয়া মই। মই কত পৰ্বতৰ কত ভৈয়ামৰ শত নিজৰাৰ ধাৰ, হিল্লোল ভাঙি বৈ আহি আহি বৰলুইতত হৈ যাওঁ একাকাৰ। মই যন্ত্ৰ যুগৰ মোহন মন্ত্ৰ লম, মন বিমানৰ ময়ে সাৰথি হম। বিজুলী ৰথৰ মহাৰথী মই, জীৱনৰ ৰঞ্জিত বিদাৰিম মই সমাজতন্ত্ৰ, ৰচিম নতুন মানৱতন্ত্ৰ। বিজ্ঞান স্বৰ্গজিত মই জ্ঞানৰ ইন্দ্ৰজিত, মই ধৰিছোঁ নতুন ৰূপ জালি ন জীৱনৰ ধূপ। আলোকৰ শিখা লিখি কপালত, থিয় হ'লো মই নীলাচলত অবিচলিত হৈ অসমীয়া ডেকা মই। আকাশী নেত্ৰে বিশ্ব জগত চাই হুংকাৰি মই ঘোষিলো অধিকাৰ, মই যে শক্তিমান। তোন ভৰি ললো দিব্য অস্ত্ৰ, পিন্ধি ললো মই ত্যাগৰ বস্ত্ৰ। সন্ধান মোৰ নহয় ব্যৰ্থ, সাব্যসাচী ধৰিলো ধনৰ বান। ময়ে হিন্দু, ময়ে মুছলমান, ময়ে নজোৱান,
মোর ভগবান মন্দিরে মসজিদে, ভগবান মোর নাম ঘরে ঘরে, অন্তরে বাহিরে মোর ভগবান নয়ে বনে বনে। গীতা কোরআনেরে বাইবেলেরে কত গ্রন্থেরে মই সকল ধর্মর মর্ম বুকুত লই প্রণমী সময় প্রার্থনা নামাজ লোয়াহে জ্যোতির্ময়। জয় তোমারেই, জয় তোমারেই, জয় তোমারেই জয়। ধন্যবাদ।